কৃষ্ণ কিবা সুধিবলগীয়া থাকে আপোনাক সবে আলোচনা আগবঢ়াব। আমি
গুৰুজনাৰ কৃপাত যিখিনি শুদ্ধ মগজুৱে পাৰোঁ সেইখিনি আমি প্ৰকাশ কৰিম। যা কি নহওক, পৰম শ্ৰদ্ধা বাপ সমস্ত, আই মাতৃ সমস্ত, এতিয়া এই মহাভাগৱত শাস্ত্ৰৰ দ্বিতীয় স্কন্ধৰ প্ৰথমতেই এই মংগলাচৰণত আমাৰ পদে উল্লেখ কৰিছে আৰু গুৰুজনাৰ এইখিনি সংস্কৰণ প্ৰথম আৰু দ্বিতীয় স্কন্ধ। গুৰুজনাই প্ৰথমতে মংগলাচৰণত কৃষ্ণৰ জয় ঘোষণা কৰি সমস্ত মানৱ জাতিকেই জনাইছে যে সকলোৱেই কৃষ্ণৰ জয় স্মৰণ কৰক, কৃষ্ণৰ জয়ে সমস্তকে মংগল কৰিব। আৰু ইয়াত এটা সিদ্ধান্ত দিছে, জাগ যোগাদিও হৰি নাম মহাফল। এতিয়া এই চাৰিটা যুগৰ ভিতৰত কলিযুগ শ্ৰেষ্ঠ, কলিযুগত এক কৃষ্ণ নামেই সাৰ, কিন্তু এই নাম আদি সত্যৰ পৰা নাম হৈ আহিছে। নাম অক্ষয়ব, কোনোটো যুগতে ইয়াৰ ক্ষয় নাই, আৰু নামৰ ক্ৰিয়া প্ৰত্যেকটো যুগতে আছে। চাৰিটা যুগৰ ভিতৰত সত্য যুগত ধ্যান, তেতাত যজ্ঞ, তাপৰত পূজা আৰু কলিত হৰিনাম। এতিয়া ইয়াত ক'লে যাগ যোগাদিও হৰিনামেই মহাফল। এতিয়া সত্য যুগত ধ্যান কৰি যিসকলে ব্ৰহ্মক সাক্ষাৎ কৰিছিল তেওঁলোকেও কিন্তু দহটা নাম ধ্যানৰ পিছত স্মৰণ কৰিব লাগিছিল, তেতিয়াহে ফল লাভ কৰিছিল। ঠিক সেইদৰে ত্ৰেতা যুগত যজ্ঞ আছিল, এই যজ্ঞৰ পিছতো দহটা নাম স্মৰণ কৰিব লাগিছিল, তেতিয়াহে ভগৱন্তৰ কৃপা পায় বা মহাফল লাভ কৰে। ঠিক সেইদৰে দাপৰ যুগতো পূজাৰ অন্তত বাৰ নাম স্মৰণ কৰিব লাগে ভগৱন্তৰ, তেতিয়াহে পূজাৰ ফল লাভ কৰা। কিন্তু এই তিনিটা যুগৰ বিধান যিটো দিলে এইটো বহুত দুষ্কৰ, জটিল। কাৰণ সত্য যুগত ঋষি মুনিসকলে হে ধ্যান কৰিবলৈ শক্তি লাভ কৰিছিল, আৰু তেতাত ৰজা মহাৰজাহে যজ্ঞবিলাক কৰিবলৈ পাৰিছিল। আৰু ঠিক সেইদৰে দাপৰতো সকলো শ্ৰেণীয়ে কৰিব পৰা নাছিল, যাৰ অৰ্থ ঐশ্বৰ্য বিভূতি আছিল সেইসকলেহে পাৰিছিল। এতিয়া কিন্তু তিনিটা যুগত তিনিটা ব্যৱস্থাৰ মাজত কিন্তু নাম কিন্তু অক্ষয় অব্যয় হিচাপেই আছে, কাৰণ নাম স্মৰণ নকৰালৈকে যুগৰ যি সিদ্ধান্ত সেই সিদ্ধান্ত কিন্তু সফল হোৱা নাছিল, অৰ্থাৎ দুটা দুটা ধৰ্ম পালন কৰিবলগীয়া হৈছিল, ধ্যান নাম, যজ্ঞ নাম, পূজা নাম, দুটা দুটা ধৰ্ম পালন কৰিবলগীয়া হৈছিল। কিন্তু কলি যুগত কি সিদ্ধান্ত দিলে, যে এইবিলাক একো কৰাৰ দৰকাৰ নাই, প্ৰয়োজন নাই, নাম ল'লে এই সংসাৰৰ পৰা এই মানৱ জাতি তৰিব পাৰিব। গতিকে এই কলি যুগটো শ্ৰেষ্ঠ যুগ আৰু ঐশ্বৰ্য বিভূতিয়ে ভৰপূৰ যুগ। এতিয়া তাৰপিছতে ক'লে যে হেনয় পৰমানন্দ মাধৱক নিতে সুমৰিও নৰ নিয়ন্ত্ৰৰে একচিতে। গতিকে যিহেতু যুগৰ সিদ্ধান্তত নামেই সাৰ, গতিকে সকলোকে কৈছে যে পৰমানন্দ যিজনে পৰম আনন্দ প্ৰদান কৰিব পাৰে, বাকী এই জগতত পৰম আনন্দ দিব পৰা একো বস্তুৱেই নাই, গতিকে সেইজনক একচিত্তে নিয়ন্ত্ৰে সকলো সময় দি একচিত্তে সেইজনক
প্রণাম কৰিবৰ কাৰণে আমাক আহ্বান কৰিছে। তাৰ পিছত কৃষ্ণ কথা অমৃতক পিউ সাৱধানে কৰিও যতন যাৱে পাণ থাকে মান। এতিয়া আমাক সাৱধান কৰিছে যে কৃষ্ণ কথাৰ নিচিনা অমৃতময় কথা আৰু একো কথাই জগতত নাই। গতিকে সাৱধানে পাণটো থকালৈকে যাতে নাম সকলো সময়তে মুখত থাকে, এই কথাটো আমাক গুৰুজনাই মঙ্গলাচৰণত প্ৰকাশ কৰিছে। গতিকে আপোনাৰ আমি য'তেই যিহেতু আমি একখন মাৰ্গত আমি আছো, আমি য'তেই যেনেকেই আমি যাকেই লগ নাপাওঁ, আমি যিহেতু সমস্ত একখৰণীয়া ভকত, গতিকে গ্ৰাম্য কথা আলোচনা নকৰি কৃষ্ণ কথা আলোচনা কৰাটোৱে মঙ্গলদায়ক। গতিকে সেইকাৰণে মহাপুৰুষ মাধৱদেৱে আমাক ধিক্কাৰ দিছে গ্ৰাম্য কথা বিনাশন বুলি কৈছে। গ্ৰাম্য কথাই কি কৰে, মন মলিন কৰে। মন মলিন হোৱাৰ লগে লগে চিত মলিন হয়, চিত বস্তুতহে নাম আমাৰ জমা থাকে। যেতিয়া চিতটোত মলি জমা হ'ব তেতিয়া আমাৰ নাম কেতিয়াও জমা নহয়, কোনোবাই ভয়ালৈ সি ওলাই গুচি আহে। গতিকে আমাক সাৱধান কৰি দিছে যে চিতটো এক কৰি, অৰ্থাৎ মন বুদ্ধি চিত অহংকাৰ চাৰিটা বস্তু এক কৰি সাৱধানে আমাক কৃষ্ণ কথা ল'ব দিছে। কাৰণ ঘোৰ কলি যুগে মলমতি মনুষ্যৰ নাহি আন ধৰ্ম হৰি কীৰ্তনত পৰ। কলি যুগটো শ্ৰেষ্ঠ যুগ হলেও, ঐশ্বৰ্যশালী বিভূতিশালী বৈভৱশালী যুগ হলেও মানুহবিলাক মলমতি বুলি কৈছে। তাৰমানে আমি ঈশ্বৰৰ কথাৰ বাহিৰে বেলেগ কথা আমি বেছি ৰত হওঁ, বেলেগ কথাত বেছি মন দিওঁ, তাৰ বিনিময়ত কি হয়, আমাৰ মন বুদ্ধি চিত চব লেতেৰা হৈ পেলাই আমি মলমতি হৈ পৰোঁ, অৰ্থাৎ লেতেৰা হৈ পৰোঁ। গতিকে এই লেতেৰা বস্তুটো দূৰ কৰা বস্তুটোৱে এক হৰি কীৰ্তন, তাৰ বাহিৰে আৰু নাই বুলি সিদ্ধান্ত দিছে। সেইকাৰণে কৈছে শৰীৰত আছে কলি কীট যত দুখ, গুচুক প্ৰথমে কৰা হৰি হৰি ভোগ। এতিয়া কলি যুগ, কলি যুগ যিহেতু মলমতি, কলি কীট অৰ্থাৎ পোক, পোকবিলাকে আমাক আক্ৰমণ কৰিয়ে থাকে। এইবিলাক পোক আমাৰ লগতেই আছে, কাৰণ আমি বিষয় সংসাৰত আমি হাবু দাবু খাই আছো, বিষয় কৰ্ম আমি দিনে ৰাতে কৰি আছো, ৰাতিপুৱা শুই উঠালৈকে ৰাতি বিচনাত নপৰালৈকে কিন্তু আমি ঈশ্বৰৰ কথাত আমি ৰত হোৱা নাই, বিষয়ৰ কথাতে ৰত হৈ আছো। গতিকে আমাৰ সমস্ত বস্তুৱে কিন্তু আমাৰ লেতেৰা হৈ আছে। গতিকে কলি কীট যত দুখ বুলি কৈছে, কলি পোকবিলাকৰ যিবিলাকে আমাক আক্ৰমণ কৰি আছে সেইবিলাকৰ পৰা হাত সাৰিবলগীয়া হলে একমাত্ৰ হৰি কীৰ্তনেই সাৰ। আৰু সেইকাৰণে হৰি হৰি আমাক ঘোষিব দিছে, সকলো সময়তে লৈ থাকিব দিছে। গতিকে এইখিনি গুৰুজনায়ো প্ৰণাম কৰিছে আৰু আমাকো সমস্তকে প্ৰণাম কৰিবৰ কাৰণে এই মংগলাচৰণত আমাক গুৰুজনাই এই উপদেশখিনি আমালৈ দিছে। কৃষ্ণ কৃষ্ণ আমাৰ অকণমান কিবা এটা লাগিছে বাৰু, বস্তুটো বুজি পোৱা নাই, তাকে অৱগত কৰোঁ। এতিয়া আমাক দিলে যাগ যোগ, এই কথাখিনি আমাক প্ৰকাশ কৰিব, সেহক আমি নাম ল'লে যজ্ঞৰ ফল পায়। এতিয়া কথা হ'ল যজ্ঞ কি উদ্দেশ্যে তেওঁ যজ্ঞ পাতিছে, ঈশ্বৰ চিন্তাতহে পাতিছে নে কি, এই কথাখিনি এতিয়া নাম যদি লওঁতে সেই যজ্ঞৰ ফলটো পায়, সেই ফলটো কি, ভকতি নে অন্য কিবা ফল? এতিয়া সত্য আৰু তেতা কোনো দেৱতাৰ স্থান নাই, কাৰণ সত্যটো দেৱতাসকলে ভগৱন্তক আক্ষেপ কৰিছে, দুখ কৰিছে যে প্ৰভু সত্যত হৰি চিন্তনে সাৰ, গতিকে আমাৰ একো কাম নাইকিয়া হ'ল। তেতাটো হৰি
বাহিৰা আৰু কথা নাই। এতিয়া ভগৱন্ত আপত্তি কৰিছিল দেৱতাসকল, তেওঁলোকে যাগ যজ্ঞ পূজা পাতল একো নোপোৱা হল, তেওঁলোক খাব নাপায়, শুকাই কিনাই গল। গতিকে ভগৱন্তে তেতিয়াই কৈছিল যে দাপত সকলো পাবা, তোমালোকে সেইটো লৈ চিন্তা কৰিব নালাগে, তোমালোকে বিধি ৰচনা কৰা, নিজৰ নিজৰ বিধি তোমালোকক, যিহেতু যজ্ঞৰ ফল লাগে, গতিকে দাপত যিহেতু সকলো বস্তু তোমালোকে পাবা, গতিকে তোমালোকৰ নিজা নিজা বিধি ৰচনা কৰা। এতিয়া সত্যটো সেই পূৰ্ণ ব্ৰহ্মকে চিন্তন কৰিছিল, আৰু পেটাটো যি যজ্ঞ কৰিছিল সেই ভগৱন্তৰ পূৰ্ণ ব্ৰহ্মকেই কৰিছিল। ভগৱন্তৰ বাহিৰে বেলেগক আৰাধনা কৰি যজ্ঞ কৰা নাছিল আৰু সত্যটো ধ্যান কৰা নাছিল। কিন্তু যিহেতু ভগৱন্তক তেওঁলোকে তুতি মিনতি কৰি সন্তুষ্ট কৰিলে, ভগৱন্তৰ আদেশ মতে উপদেশ মতে যেতিয়া কৰ্ম কৰিবলগীয়া হল, দাপৰত আহি সমস্ত পূজা দাপৰতে থলে, সমস্ত দেৱতাই পূজা। কিন্তু যিমানেই পূজা নকৰক, সেই হৰিক স্মৰণ কৰিলেহে ফলটো লাভ কৰিব। কোনোবাই যদি দুৰ্গাক পূজিছে, ভগৱন্তৰ কিন্তু নাম স্মৰণ কৰিবই লাগিব, দহ নাম স্মৰণ কৰিবই লাগিব। কোনোবাই যদি দেৱতা অন্য দেৱতা সূৰ্য গণেশ কিবা কিবি ইন্দ্ৰ বৰুণ যাকেই যি পূজা নকৰক, কিন্তু তেওঁৰ নাম স্মৰণ কৰিলেহে তেওঁ ফলটো পাব। গতিকে তিনিটা যুগতেই নামেই সাৰ বস্তু হৈ আহিছে, নামৰ ক্ষয় নাই। এতিয়া কলিটো সিদ্ধান্তই দিলে, কাৰণ ভগৱন্তই সমস্ত বস্তু দাপৰত দিলে, কিন্তু যোৱা সময়ত সমস্ত লৈ গৈছে, তেওঁ নিজক নিজে প্ৰকাশ কৰিছে। দেৱতাৰ শক্তি, ঋষিৰ শক্তি, তীৰ্থৰ শক্তি, এইটো তিনিটাই বস্তু, এটা প্ৰকৃত বস্তু। দেৱতাসকলৰ শক্তি লৈ গল, যিমানে যাক যি পূজাই নকৰক একো ফল নাপায়, এয়া দুৰ্গা পূজা পাতিছে, কিবা পূজা পাতিছে, একো ফল নাপায়, সেইবিলাক তেতিয়াই লৈ গল। তীৰ্থ, এতিয়া তীৰ্থ ভ্ৰমণ কৰে, বদৰিকা, গয়া, বৃন্দাবন, মথুৰা, জগন্নাথ, এইবিলাক তীৰ্থ শক্তিও তেওঁ লৈ গল, আৰু ঋষিৰ শক্তিও লৈ গল। এতিয়া ঋষিমুনিয়ে ধ্যান, তপ, বট, যাগ, যজ্ঞ, পূজা পাতল কৰি একো ফল নাপায়, সমস্ত লৈ গল। কিন্তু তেওঁ উদ্ধৱ মহন্তৰ আগত প্ৰকাশ কৰিছে যে নাম বস্তুহে মই থৈছো। গতিকে এইখিনিতে এটা কাহিনী মনত পৰে, যেতিয়া ভক্তি মাতৃৰ সন্তান জ্ঞান আৰু বৈৰাগ্য দুজন, ভক্তি মাতৃ যেতিয়া প্ৰভু ভগৱন্ত যেতিয়া এই ধৰাধাম এই দাপৰ শেষত গুচি গল, তেতিয়া কি হল, সেই দুজনৰ সৰসজ্জাত পৰিল, অৰ্থাৎ উঠিব নোৱাৰা অৱস্থা হল জ্ঞান আৰু বৈৰাগ্য। ভক্তি মাতৃয়ে পুতেক দুটাক লৈ পেলাই মাজতে লৈ পেলাই হাউ ৰাউকে কান্দি আছে। নাৰদে ভগৱন্ত যোৱাৰ পিছত এই ধৰাধামত মৃত্যুৰ লগত কিনো পৰিস্থিতি হৈছে যেতিয়া দৰ্শন কৰিবলৈ আহে, যমুনাৰ তীৰত যেতিয়া ভক্তি মাতৃক দেখে যে কি কাৰণত কান্দি আছে, কোননো এইগৰাকী, আৰু এই দুটানো কোন পৰি থকা উচিত, যেতিয়া নামি আহিল তেতিয়া প্ৰণাম যেতিয়া জনাই যে আপুনি কি দুখত কান্দিছে, কি কাৰণ, আৰু আপুনি কোন, আৰু এই শুই থকা দুজন কোন, তেতিয়া ভক্তি মাতৃয়ে জনালে যে এই দুজন মোৰে পুত্ৰ, মই ভক্তি মাতৃ, এই দুজন মোৰ পুত্ৰ জ্ঞান আৰু বৈৰাগ্য। যে প্ৰভু ভগৱন্ত যোৱাৰ পিছত আমাৰ নাৰজল নাৰথল অৱস্থা, আমি কি কৰিম, পুত্ৰকেইটাক মই কেনেকে জীৱিত কৰিম, আধা মৰা হৈ আছে, সিহঁতে উঠিবও নোৱাৰে, লৰচৰো কৰিব নোৱাৰে। তেতিয়া নাৰদে সিদ্ধান্ত দিছিল যে মাতৃ, তুমি ইয়াত একো কাম নাই, তুমি যে এই পুত্ৰ দুটা মৃত্যু হব লাগিছিল কিন্তু এতিয়াও যে হোৱা নাই, কাৰণ প্ৰভু ভগৱন্তৰ পদধূলা ইয়াত পৰি থকাৰ কাৰণেই
তোমার পুত্র দুটা জেনে তেনে জিয়াই আছে আর তোমারও এয়া অবস্থা। যদি প্রভু ভগবন্ত পদধূলা এই যমুনার বালিক যদি না থাকিলহেঁতেন তেতিয়াহলে তোমার মৃত্যু দুটা এই পুত্র দুটা জিয়াই না থাকে। তেতিয়া ভক্তিমাত্রে সুধিছিল যে মই কি কৰিব লাগিব, বোলে তুমি বদৈকা আশ্রমলৈ যোৱা, এই সন্তান দুটাক তুমি যেনে তেনে ধৰি তেওঁলোকক লৈ যোৱা, তাত ভকতৰ সংগত প্ৰভু গুণ চৰিত্র যেতিয়া শুনিব তেতিয়া এই তুমিও হৃষ্ট পুষ্ট হব আৰু পুত্ৰকিটাও এই মৃতপ্ৰায় অৱস্থাৰ পৰা পূর্ণাঙ্গ জীৱিত হৈ শক্তিশালী হব। তোমালোকে গোটেই তিনিওজন বদৈকা আশ্রমলৈ গৈ তাত সাধু মহন্তসকল আছে কৃষ্ণ কথা শ্রবণ কৰিব। গতিকে এই তিনিটা যুগে নামেই সাৰ হৈ আহিছে। কলিগটো এইটো সিদ্ধান্তই, এই চাৰি যুগতো নাম অক্ষয় অবয় হিচাপে প্রকাশ হৈ আহিছে। গতিকে মঙ্গলাচৰণত সেই কথাখিনিকে প্রকাশ কৰিছে। কিবা হৈছেনে বাপ? ভাগৱত ধৰ্ম কথন দ্বিতীয় স্কন্ধৰ কথা শুনিও উৎসুকে কোটিৰ প্ৰশ্ন পাছে শুনি মুনি ফুকে আৰু কৃষ্ণ বৰ পংকজ হৃদয়ত ধৰি দিলন্ত সিদ্ধান্ত তাংক সাধুবাদ কৰি অন্য নৰপতি মতি উত্তম তোমাৰ পুচিলা যিটো কথা সংসাৰতে সাৰ আৰু মুখ্য সাধন ইটো জগতৰে হিত লভিলা মোৰ কুটি যিটো তাহাৰো বাঞ্চিত নাহি জ্ঞান যাৰ জাতি ধৰ্ম মাত্ৰ কৰে নিতে বলি বিশ্ব বাংশ কক আসরে আর তাহার সৌতব্য কথায় আছে অসংখ্যাত হরি বিমুখ হরো হুই বেঠে আয়ু পাত ৰস দি থাকে, সেই ৰস খায়ে পাই থাকিয়ে কলটো গুহা হৈ পকি যায় কিন্তু কলজোপা মৰি নাযায়। কলজোপাৰ চকুৰ পৰা পুলিবিলাক হয়, কলজোপা ৰুই দিয়াৰ পিছত আলুৰ চকুৰ পৰাই পুলিবিলাক হয়, অৰ্থাৎ সেই কলজোপাই সেইবিলাক পোৱালিবিলাক ডাঙৰ হ'ল কিন্তু মূল কলজোপা কি হয় খুব পেলাল। মাতৃ কয়
বস্তু সহনশীলতা সেইটো এই যে আপুনি সব এইখিনি মাটিকে কু মাৰিছোঁ কিবা কৰিছোঁ কপি মাত দিছে নেকি তাতে আকৌ ফচলটো হৈছে ঠিক আমাৰ মাতৃ মাতৃ আমি সকলক আপুনি কোৱা কথাটো আমি বুজি পাইছো মই হয়তো বয়সতো ডাঙৰ হ'ব পাৰোঁ সৰু হ'ব পাৰোঁ কিন্তু মই এনেকুৱা হয় আপুনি সংসাৰৰ যিবিলাক মায়াৰ কথাটোক লৈ পেলাই কথাখিনি আগবঢ়াইছে আমি বুজি পাইছো এতিয়া কিন্তু মাটিটো ডাঙৰ হয় হয় আপুনি বুজি এতিয়া কথা হ'ল কি আমি এই বিজ্ঞানসন্মত যিটো শ্ৰাদ্ধপিণ্ড সেই কথাটো আমি প্ৰকাশ কৰিছোঁ গতিকে এতিয়া যিটো ব্যৱস্থা চলি আছে এই ব্যৱস্থাটো অন্তত কি সংযোগ কৰে নাম গতিকে পিতৃ এই পাঁচটা পিতৃ ঋণত আমি জন্ম হোৱাৰ লগে লগে আমি এই ঋণত আমি পৰি আছোঁ পিতৃঋণ দেৱঋণ ভূতঋণ ঋষি ঋণ আৰু শুহিদ ঋণ এই পাঁচটা ঋণ আমি পৰি আছোঁ কিন্তু সকলোতকৈ পিতৃঋণটোৱে ডাঙৰ গতিকে এই পিতৃঋণৰ পৰা আমি মুক্ত হ'বলগীয়া হ'লে আমাক গুৰুজনাই অনাদি পাতনতো লিখিছে আৰু সেই কথাখিনি মাধৱ পুৰুষে ৰত্নাৱলী শাস্ত্ৰতো লিখিছে তাৰমানে যদি পুত্ৰসকলে হৰি গুণ চৰিত্ৰ শ্ৰৱণ কীৰ্তন কৰে যদি নাম কীৰ্তন কৰে সাধুৰ সংগত তেতিয়াহ'লে এই পাঁচটা ঋণৰ পৰা মুক্ত হৈ যায় আপুনি জানাটো ঠিকে আছে না কৰা নাই কিন্তু কথা হ'ল কি ভকতি তত্ত্ব যিটো ভকতি তত্ত্ববিনৰ পৰা আহি আছে বস্তু আমি পদ অনুক্ৰমেহে কথাখিনি ভকতি তত্ত্ববিনৰ পৰা আহি আছে গতিকে আপুনি মায়াৰ কথাটোক লৈ মায়াৰ সাংসাৰিক মায়াৰ কথাটো গতিকে এতিয়া এই পাঁচটা যজ্ঞৰ পৰা মুক্ত হোৱাৰ অৱস্থাটো সেই পুত্ৰসকলে নাম ল'লে এই পাঁচটা ঋণৰ পৰা মুক্ত হৈছে গতিকে সেইকাৰণে কৈছে যে তাহাৰৰ চুতব্য কথা আছে অসংখ্যাত হৰি বিমুখৰ হুৱে বেথে আয়ু পাত সেইসকলক জানিবলগীয়া কথা বহুত আছে আৰু তেওঁলোকৰ আয়ুসটো বোলে এনেই গৈ আছে তেওঁলোক হৰি বিমুখ হোৱাৰ কাৰণে গতিকে ইয়াৰ পিছত ক'লে যে দিন ভৰিলে ধন কুটুম্বৰ চিন্তা কৰে নিদ্ৰা স্থিতি আলাপে ৰাতি আৰু হয় এতিয়া দিনটো আমি কৰ্ম ব্যস্ততাতে আমি পাৰ কৰোঁ আমি ৰাতি গৈ ঘৰ পোৱাৰ পিছত আৰু কাইলৈ কি কৰিম সেইখিনি কথাই আমি আলোচনা কৰোঁ এতিয়া আমি পাতৰ পৰা গৈছোঁ সোনকালেই পাইছোঁগৈ যেনিবা আমাৰ ঘৰত কোনো খোৱা নাই কিন্তু আইগৰাকীয়ে কোনো কাৰণত নুসুধে আজিনো কি পঢ়িলে চিধা চিধি সুধিব যে তাত কি খায় আৰু ল'ৰা ছোৱালীৰ লগত ক'ত ঈশ্বৰৰ কথা পতা যায় খাই বৈ লৈ কাইলৈ কি কৰিব লাগিব সেইখিনি কথা পাতি পেলাই ৰাতিটো শুই থকা যায় গতিকে সেইটো আমাৰ চলি আছে এতিয়া আইসকলৰ কথাটোৱে লক্ষ্য কৰক আইসকলে কালি কি কাম কৰিছিল যদি আই এগৰাকী সোধা যায় চোতাল সাৰ ঘৰ সাৰ বাচন ধোৱা ৰন্ধা বঢ়া এইখিনিয়ে ক'ব আজি কি কৰিলে সেইখিনি কাইলৈ কি কৰিব এই একেখিনি গতিকে আমাৰ এই কৰ্মবিলাক তেনেকেই কিন্তু আমাৰ পাৰ হৈ গৈ আছে দিন হ'লে আমি ধন মিতি কুটুম ল'ৰা ছোৱালীৰ চিন্তাত আমাৰ দিনটো পাৰ হয় ৰাতি হ'লে আৰু খাই বৈ লৈ ধৃষ্টৰে শুই থাকোঁ আমাৰ ঈশ্বৰৰ কথা আলোচনা কৰিবলৈ সময়
সময় নহয়। গতিকে সেইকাৰণে মিছা বিষয়ক মাত্ৰ কৰে অভিলাষ, যিহেতু সিহেতু নেদেখে নৰে আপোনাৰ বিনা। এইবিলাক হ'ল হা ধন হা ধন হা পুত্ৰ হা পুত্ৰ, এইবিলাক মিছা বিষয়। গতিকে এই বিষয়বিলাকত আমি ইমানে লিপ্ত হৈ থাকোঁ, আমাৰ যে মৃত্যুটো সন্মুখতে আছে এই কথাটো আমাৰ উপলব্ধি নহয়। সেই কথাখিনি পাতে আগবঢ়ায়। দিবেশিত কৃষ্ণ গুণ নাম কীর্তন অকৃষ্ণ রেখে পার কর্ম স্মরিবে মনত নারায়ণ স্মরেখে পরম মঙ্গল ইহি মানে জীবনর জন্মর সম্ফল অন্তকালে হরি স্মরে যেটু ভাগ্য মন্ত তাহার মহিমা কহি কোনে পাওয়ে অন্ত। এতিয়া ইয়াত এটা সিদ্ধান্ত দিছে কেবা সমস্ত আইমাতৃ সমস্ত, যিটো সিদ্ধান্ত সুকমূল্যে গোটেই মানৱ জাতিৰ কাৰণে দিছে, পৰিহিতক দিয়া মানে গোটেই মানৱ জাতিক দিয়া। গতিকে ইয়াত পৰিহিতক কৈছে যে যদি তুমি মুখ্য সাধন কৰিবলৈ বিচৰা তেতিয়াহ'লে তুমি কৃষ্ণ কথা চিত দিব দিছে। মই ক'ম তুমি মন প্ৰাণচিত কৃষ্ণ কথা দিয়া। আৰু ইয়াত সিদ্ধান্ত দিলে যে নাৰায়ণ স্মৰণেহে পৰম মংগল, এহি মানে জীৱনৰ জন্ম সাধন। এইটো সিদ্ধান্ত, নাৰায়ণ নাম স্মৰণ কৰিলে কি হয় এই সংসাৰৰ পৰা তৰি যাব পাৰে। উদাহৰণ অজামিল, নাৰায়ণ নাম স্মৰণ কৰাৰ লগে লগেই পুতেককহে মাতিছিল, কিন্তু নামৰ ইমান শক্তি আছে যিটো শক্তি পৃথিৱীত আৰু কাৰো নাই। গতিকে নামৰ সেই শক্তিয়ে পুত্ৰক মাতাৰ চলে ভগৱন্তই কি কৰি লৈ গ'ল, তৰাই লৈ গুচি গ'ল, কাৰণ ভগৱন্তৰ দূত আহি উপস্থিত হ'ল। গতিকে এই সিদ্ধান্তটো দিছে আমাৰ জন্ম লোৱা সাৰ্থক তেতিয়াহে হ'ব অন্তকালত, কেতিয়া অন্তকালত যেতিয়া আমি নাম। এই সময়টো কিন্তু বৰ সাংঘাতিক সময়, সেইকাৰণে কৈছে যে ভাগ্যৱান যিসকলে নাম লৈ গ'ল সেইসকল মহাভাগ্যৱান, আৰু যিসকলে নাম ল'ব নোৱাৰিলে সেইসকল অভাগ্যৱান, অৰ্থাৎ নৰকত স্থান লাভ কৰিব।